আমি সকলোৱে নিজৰ সপোনৰ ঘৰটো বনাব খোজোঁ সেই ঘৰটো বনাব খোজোতেই ক'ৰবাত নহয় ক'ৰবাত আমি শিল বালি লাগে গতিকে আমি এতিয়া এনেকুৱা এটা চিটুৱেশ্যনত আহি পৰিছোঁ শিল বালি আমাক প্ৰয়োজন বোধ কৰোঁতেও যাতে আমাৰ প্ৰকৃতিক ভাৰসাম্যতা নোহোৱা হৈ নাযায় তাৰ কাৰণে আমি সকলোৱে বহি কিন্তু এটা নিয়ম সজাগ হ'ব লাগিব শুনক না ধৈৰ্য ধৰক এইটো এইকাৰণে আপোনাকো সময় দিব ইমান উত্তাবল হ'ব নালাগে ঠিক আছে আমি আপুনি কিমান আপোনাক যিমান দিছে তাতকৈ মোক কম দিছে তাৰ ওপৰত মই দুটামান টকশ্বট পাইছোঁ আপোনাৰ এইটোৱেই স্বভাৱ আমি যেতিয়া ফিল্ডত গৈছোঁ ফিল্ডত গৈ দেখা পাইছোঁ যে NDRF বাহিনী নাই SDRF বাহিনী নাই এইটো অস্বীকাৰ নকৰোঁ যিমান লাগে সিমান পৰ্যাপ্ত নাই কিন্তু নাই কিন্তু আপুনি যদি এক মিনিট ৰখক না আপোনাৰ কথাখিনি শুনিছোঁ নহয় মই এইটো নকওঁ কিন্তু আপুনি যদি আমি ছ'চিয়েল মাধ্যমবিলাকততো আজিকালি বিৰাট ষ্ট্ৰং তাত যেতিয়া ৰঙা কালাৰৰ জেকেটটো পিন্ধে যিখন নাওত উঠি যায় সেইখনতো SDRF বা NDRFৰে হয় অসমৰ ৰাইজৰ ওচৰত তেখেতে ভিক্ষা খুজিব লগা হৈছে যে CM ফাণ্ডত তেখেতসকলক পইচা বিচাৰিব লগা হৈছে মুখ্যমন্ত্ৰী মহোদয়ে কোনো এটা ষ্টেটমেণ্ট কোনো এটা বাইটত কোৱা নাই কাকো আগ্ৰহ কৰা নাই কাকো অনুৰোধ কৰা নাই যে আপোনালোকে CM ৰিলিফ ফাণ্ডত পইচা দিয়ক ভাৰতীয় জনতা পাৰ্টিৰ বিধায়কে পইচা দিছে সেইটো হয়তো আপুনি ক'ব পাৰে আমাৰ দলৰ কিন্তু আপুনি যদি চাই বিৰোধীৰ বিধায়কসকলেও তাত অনুদান আগবঢ়াইছে নমস্কাৰ NKTVৰ সমূহ দৰ্শকলৈ স্বাগতম জনাইছোঁ মই দেৱজিৎ গোস্বামী আপোনালোকে চাই আছে দ্য ভইচ আজি আমাৰ আলোচনাৰ বিষয় হৈছে এই যোৱা দুদিন আগত সমাপ্ত হোৱা বিধানসভা অধিৱেশন যদি অসমত এতিয়া উজনি অসমত বানপানী হৈ আছে আমি তথাপিও এই বিধানসভাৰ কথাখিনি ল'বৰ কাৰণে আজি আলোচনাৰ বিষয় হিচাপে লৈছোঁ কাৰণ এটাই যে এতিয়া আমি প্ৰিভেনশ্যনৰ ফালে গুৰুত্ব দিব লাগিব তিনিখন জিলা বিশেষকৈ যোৰহাট শিৱসাগৰ আৰু চৰাইদেউ যিটো আগতে কেতিয়াও নেদেখা বা তেনেকুৱাকৈ বানাক্ৰান্ত নোহোৱা তিনিখন জিলাৰ এই বান পৰিস্থিতিৰ সময়ত এটা প্ৰশ্ন উত্থাপন সঘনাই হৈছিলে যে এই যিটো বিধানসভাৰ অধিৱেশন কিয় চলিব লগা হ'ল এইটো এইকাৰণেই চলিব লগা হয় যেতিয়া বাজেট উত্থাপন কৰিছিলে বাজেট উত্থাপন হোৱা মানে বাজেট গৃহীত কৰা নহয় আৰু বাজেটখন উত্থাপন কৰি যিখিনি তাত ধন ধাৰ্য কৰা হয় সেই ধনখিনি তেতিয়ালৈকে খৰচ কৰিব নোৱাৰে বা তেতিয়ালৈকে এটকাটো হাত দিব নোৱাৰে যেতিয়ালৈকে তাত এপ্ৰুভ নহয় আমাৰ অসমীয়াত এটা কথা আছে ব আৰু ম শব্দটোৰ পাছত শেষত যদি ব আৰু ম লগায় সেইটো ভৱিষ্যত কালৰ শব্দ হৈ যায় ভৱিষ্যত কালৰ বাক্য হৈ যায় আৰু আপুনি চাব তেওঁলোকে যিমান বাক্য ক'লে ভৱিষ্যত কালৰ বাক্যই ক'লে কৰিম হ'ব আৰু ভৱিষ্যতে এই টকটো বাকী সময়খিনি তেওঁলোকে সেনেকৈ কৈ থাকিব AJPৰ প্ৰতিনিধিগৰাকীয়ে কৈছিলে যে আমি সদায় ম আৰু বৰ কথা কওঁ অৰ্থাৎ ভৱিষ্যতৰ কথা কওঁ আপুনি মোৰ ৰাইজৰ দলৰ প্ৰতিনিধিগৰাকী আছে মোৰ অনুৰোধ যেতিয়া সংবাদমেলখিনি পাতিছিলে সংবাদমেল পাতি চৰকাৰখনক এনেকৈ কৈছিলে যে 15,000 টকা প্ৰথম তেখেতে কৈছিলে যে প্ৰত্যেকজন মানুহক ইমিডিয়েটলি 10,000 টকা দিব লাগে চৰকাৰে 15,000 প্লাছ আপুনি যেতিয়া অৰুণোদয়ত যদি 2,500কৈ ধৰে তাৰমানে 17,500 দিলে এইটো নেৰেটিভ সৃষ্টি কৰিবলৈ খোজা হ'ল যে এই 17,000টোৰ পিছত আকৌ নিদিয়ে সেইটোতো নহয় নিৰ্মলা সীতাৰমণ ভাৰতৰ বিত্তমন্ত্ৰী তেখেতক কোৱা হ'ল যে যিহেতু বানপানীক অসমৰ বানপানীক আপোনালোকে ৰাষ্ট্ৰীয় সমস্যা ঘোষণা নকৰিলে এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰিব তেখেতে যিটো কৈছে বানপানীক কিয় ৰাষ্ট্ৰীয় সমস্যা ৰূপে ঘোষণা নকৰে আমাৰ AJPৰ প্ৰতিনিধিগৰাকীয়ে কৈছে বানপানীক যদি ৰাষ্ট্ৰীয় সমস্যা ৰূপে ঘোষণা কৰে আটাইতকৈ বেছি পইচা কোনে পাব অসম চৰকাৰে পাব কেন্দ্ৰত আমাৰ চৰকাৰ ৰাজ্যত আমাৰ চৰকাৰ তাৰমানে কথাটো এনেকুৱা হ'ল নেকি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰখনে এইটোক ৰাষ্ট্ৰীয় সমস্যা ৰূপে ঘোষণা কৰাটো নিবিচাৰে বেছি পইচা নিবিচাৰে কথাটো সেনেকুৱাই হ'ল শুনক না ধৈৰ্য ধৰক এইটো এইকাৰণে আপোনাকো সময় দিব ইমান উত্তাবল হ'ব নালাগে ঠিক আছে আমি আপুনি কিমান আপোনাক যিমান দিছে তাতকৈ মোক কম দিছে তাৰ ওপৰত মই দুটামান টকশ্বট পাইছোঁ আপোনাৰ এইটোৱেই স্বভাৱ কিয় আপোনাক কোৱা নাই মই কথাখিনিয়ে কৈ আছোঁ যেতিয়া ৰাষ্ট্ৰীয় সমস্যা ৰূপে ঘোষণা কৰিলে এই SDRF আৰু NDRF এখন প্ৰতিবেদন পঠাব লাগে সেই প্ৰতিবেদনত এইটো ৰিফ্লেক্ট হ'ব লাগে যে তাত অসমৰ যিমান জনসংখ্যা থাকিব নট অনলি অসম এনি ষ্টেট যিমান জনা 1/3 পপুলেশ্যন এফেক্টেড হ'ব আমিও এতিয়া SDRFক অনুৰোধ কৰিম তেখেতসকলে এইটো যদি পঠিয়ায় আমি অন্ততঃ পইচা অলপ বেছিকৈ পাম স্বাস্থ্য কেন্দ্ৰত অশোক সিংগেলে কি বুলি ক'লে যে আমাক প্ৰয়োজন আছিল 51,000 ডক্তৰ
চিকিৎসক, কিন্তু আমাৰ হাতত আছে এতিয়া 33,000 চিকিৎসক, অৰ্থাৎ 18,000 চিকিৎসক নাই। আমাৰ ডাক্তৰৰ কথাটো মই কওঁ, আপুনি চাওক, আমি হয় ডাক্তৰৰ শ্বৰ্টেজ আছে, 29% ময়ো এইটো এখেতে যিটো AJPৰ প্ৰতিনিধিগৰাকীয়ে তথ্য দাঙি ধৰিছে, মইতো মিছা বুলিতো কোৱা নাই, ডাক্তৰ প্ৰয়োজন আছে। আজি আমি ডাক্তৰ যেতিয়া চিকিৎসালয়ত আমি বঢ়াই গৈছোঁ, আমাক কি বুলি সমালোচনা কৰে, ডাক্তৰে পঢ়ালে কি হ'ব? কালি আমি বেলেগৰ পৰা ডাক্তৰ আনি পেলাই যেনিবা পঢ়িলোঁ, কালি এখেতসকলে ডাক্তৰ নহ'ব? আৰু এই প্ৰসূতি মৃত্যুৰ হাৰ নীতি আয়োগে যিটো ৰিপৰ্ট দিছে, প্ৰসূতি মৃত্যুৰ হাৰ সৰ্বভাৰতীয় পৰ্যায়ত 284 পাৰ লাখৰ এগেইনষ্টে, অসমত তাৰমানে ভাৰতবৰ্ষৰ যিটো প্ৰসূতিৰ মৃত্যুৰ হাৰ, আৰে কথাটো শুনক না আপুনি, আপুনি কওকচোন, মই ক'ম সেইটোৰ ওপৰত, মই সেইটোৰ ওপৰত মই ষ্টাডি কৰিছোঁ। গোস্বামী ডাঙৰীয়া কওক, আপুনি কওকচোন কথাটো, আপুনি উত্থাপন কৰক, মই ফেক্টটো ক'ম, কওক আপুনি। তাৰমানে ভাৰতবৰ্ষৰ যিটো প্ৰসূতিৰ মৃত্যুৰ হাৰ, সেইটো ইতিমধ্যে বহুত উচ্চ, পৃথিৱীৰ ভিতৰত বহুত উচ্চ, তাতে যদি 1% কমিছে কি ডাঙৰ কথাটো হ'লে, মানুহক আবুৱা বাঢ়ি লাভ নাই। এতিয়া মই কওঁ, সাৰাংশ আমাৰ প্ৰগ্ৰেম শেষ, মই ক্লজিং ৰিমাৰ্ক দিম, আজি বেছি সময় দিব নোৱাৰিলোঁ, কিয় বেছি সময়ৰ সংখ্যক মই বিশ্লেষণে দিলোঁ। প্ৰসূতি হাৰৰ যিটো আপুনি কথা ক'লে, 2005 চনত যেতিয়া নেশ্যনেল হেল্থ মিছন মনমোহন সিং ডাঙৰীয়াৰ সময়ত আহিছিলে, অসমৰ প্ৰসূতি হাৰৰ ক্ষেত্ৰত আৰু চাইল্ড মৰ্টেলিটিৰ ক্ষেত্ৰত অসম 1 নম্বৰ ৰাজ্যত আছিলে, ঠিক আছে। এই মুখ্যমন্ত্ৰী সেইটো সময়ত স্বাস্থ্যমন্ত্ৰী আছিলে, আৰু মনমোহন সিং ডাঙৰীয়াৰ তৰুণ গগৈ দূৰদৰ্শিতা ফাণ্ড আহিছিলে। আমি বহু কষ্ট কৰি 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 গৈ আজি পৰ্যায়ত আমি যিটো পৰ্যায়ত পাইছোঁহি, এতিয়াও যদি আপোনাৰ নম্বৰটো ডাঙৰ যেন লাগিব, কিন্তু 2005-ৰ আপুনি তথ্যটো গুগল কৰি যদি চাই, তেতিয়াহ'লে আমি সাংঘাতিকভাৱে এইটোত আমি কি কয় আমি আগবাঢ়িব পাৰিছোঁ। তাৰ যে বাজেট অধিৱেশনটোত ইণ্টাৰ ষ্টেট যিবিলাক বৰ্ডাৰ ইছ্যুজ আছে, আমি সেইবিলাকো বিচাৰিছিলোঁ, য'ত নেকি আপোনাৰ 82,751 হেক্টৰছ মাটি ইতিমধ্যেই বেলেগ বেলেগ ৰাজ্যই আপোনাৰ অধিগ্ৰহণ কৰি ল'লে, সেইখিনি কথা আমি আলোচনা কৰাটো বিচাৰিছিলোঁ। 4খন ৰাজ্যত আমাৰ 6,18,547 বিঘা ভূমি অধিগ্ৰহণ হৈ আছে। আপুনিও এই 6,18,000 বিঘাৰ কথা কৈছিল, আমাৰ হেৰি হৈ আছে এই 6,18,000, মই এতিয়া দোষ দিবলৈ যোৱা নাই বানপানীৰ সময়ত, কিন্তু যেতিয়া এই ৰাজ্যবিলাক 62ৰ পৰা 70লৈকে হাত ভাঙি দিয়া হৈছিল, যেতিয়া দুই ভাগৰ মাজত যেতিয়া আপোনাক বেলেগ কৰি দিয়ে দেউতাকজনে, তেতিয়া দেউতাকৰ প্ৰথম দায়িত্ব কি হয় জানে? সীমাটো নিৰ্ধাৰণ কৰিলে। হয়, এইটো কংগ্ৰেছৰ মগজ, আমি যোৱাবাৰ আলোচনা কৰিছোঁ। এতিয়া এখেতসকলে গোটেইকেইটাই গৃহ মন্ত্ৰালয়ৰ অধীনত গোটেইখন চুবুৰীয়া ৰাজ্যৰ লগত কথা পতা হৈছে। আটাইতকৈ আচৰিত লগা কথাটো হৈছে যে অসমৰ মুখ্যমন্ত্ৰীয়ে আজিৰ দিনটোত এতিয়ালৈকে কেন্দ্ৰৰ পৰা এটকাও পুঁজি আনিব পৰা নাই। কেন্দ্ৰীয় পুঁজিৰ কথাটো তেখেতে কৈছিলে যে কেন্দ্ৰীয় পুঁজিৰ 1 টকাও দিয়া নাই। আমি কেতিয়াবা কি হয় জানে, কথাখিনি যেতিয়া ভিতৰলৈকে আমি নাযাম বা তাক ফহিয়াই নাচাম, প্ৰত্যেক ফিনান্স কমিশ্যন, বিত্ত আয়োগে, আপুনি এইটো 13 ফিনান্স কমিশ্যন 2010-ৰ পৰা 2015লৈকে এই সময়ত 13 ফিনান্স কমিশ্যন আছিল। প্ৰত্যেক বিত্ত আয়োগে গোটেই 5 বছৰৰ কাৰণে এটা SDRF-ৰ কাৰণে ফাণ্ড নিৰ্ধাৰণ দিয়ে, আৰু তাৰপিছত যেতিয়া আপুনি পৰ্যালোচনা কৰি যিমানখিনি লাগিব সিমানখিনি ৰিলিজ কৰে। যেনেকৈ এইবাৰ এটা উচ্চস্তৰীয় পৰ্যায় আহিছে, বিভিন্ন ডিপাৰ্টমেণ্টৰ পৰা আহিছে, তেখেতসকলে এছেছমেণ্ট কৰিব, গৈ প্ৰতিবেদন দিব, তাৰ ওপৰত নিৰ্ভৰ কৰিব। 2013 ফিনান্স কমিশ্যনে 2010-ৰ পৰা 15লৈকে 687 crore আবণ্টন দিছিল, সেই ধাৰ্য কৰিছিলে। তাৰপিছত আমি যদি যাওঁ 15 ফিনান্স কমিশ্যন, যিটো 2021-ৰ পৰা 2025লৈকে 3,793 crore 5 বছৰৰ কাৰণে নিৰ্ধাৰণ কৰিছে SDRF-ৰ। 16 ফিনান্স কমিশ্যন, যিটো এতিয়া আৰম্ভ হৈছে 2026-27 to 31 1,63,521 crore। যেতিয়া আমি পইচা 20 লাখ টকালৈকেও দিবৰ কাৰণে পইচা নাই, 1 কোটি দিবৰ কাৰণে পইচা নাই, তেনেকুৱা নহয়। এই যদি বান হৈছে, আমি সকলোৱে কৈছোঁ যে নাগালেণ্ডৰ তাৰ পৰা ভূমি অত্যাধিক বৰষুণ হোৱাৰ ফলত বানপানীটো আমাৰ ইয়ালৈকে আহিছে। বহুতে এই ক্ষেত্ৰত এনেকৈ ধৰণে কয় যে তাত হয়তো খনন কাৰ্য, যিটো অবৈধ খনন কাৰ্য বুলিও বহুতে কয়। মই এই ক্ষেত্ৰত বৈধ অবৈধৰ কথা নকওঁ, কিন্তু থোৰতে মই এইটো কথা কৈ থওঁ, যিটো কয়লাৰ যদি কয়, আমাৰ অসম বা ভাৰতৰ আন ৰাজ্যবিলাক সেইটো চেণ্ট্ৰেল কেন্দ্ৰীয় সূচীৰ অন্তৰ্ভুক্ত, সেইটো কেন্দ্ৰৰ সম্পত্তি বুলি কয়। কিন্তু নাগালেণ্ডৰ ক্ষেত্ৰত কয়লাটো সদায় ষ্টেট, অৰ্থাৎ সেইটো ৰাজ্যই নিয়ন্ত্ৰণ কৰে, কেন্দ্ৰই নিয়ন্ত্ৰণ নকৰে। গতিকে কেন্দ্ৰ হিচাপে তাত নাগালেণ্ডৰ ক্ষেত্ৰত বৈধ অবৈধ হয়, মই এইটো কথাও চাফাই দিবলৈ খোজা নাই, তাত জড়িত থকা আমাৰ নাই।
কোনোবা নহয় কোনোবা যি ইয়াতে ব্যৱসায় চলিছে কোনোবা হৈ বিজেপিৰ হ'ব নহয় কংগ্ৰেছৰ হ'ব নহয় ৰাইজৰ দল হ'ব নহয় CPM হ'ব কোনোবাতো আমাৰেই হ'ব